আবিৰ ৰঙেৰে ৰঙীন হৈছে সমগ্ৰ ৰাজ্য আৰু মাজুলীৰ বিভিন্ন সত্ৰানুষ্ঠানসমূহ তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা হোলীৰ আজি তৃতীয়টো দিন। প্ৰথম দিনা অধিবাস, তাৰ পিছৰ দিনা মহাপূজা আৰু আজি মূল ফাকুৱা যি খেলা পৰ্ব অনুষ্ঠিত হৈছে। আৰু মই গড়মূৰ সৰু সত্ৰৰ পৰিৱেশ দেখুৱাইছোঁ। গড়মূৰ সৰু সত্ৰৰ যি পৰম্পৰাগত বোকা হোলী, এই বোকা হোলী খেলি থকা হৈছে। আৰু সকলো সত্ৰখনৰ ভকত বৈষ্ণৱ তথা যুৱক যুৱতী সকলো ওলাই আহি এনেদৰে বোকা হোলী খেলে ইয়াত। আৰু গোবৰ পানীৰে এই বোকা হোলী বনাই তেওঁলোকে গাত লেপন কৰে। আৰু পৰিৱেশ দেখুৱাইছোঁ গড়মূৰ সৰু সত্ৰৰ, যিহেতু মাজুলীৰ বিভিন্ন সত্ৰানুষ্ঠানসমূহত তিনিদিনীয়াকৈ এই ফল্গোৎসৱৰ আয়োজন কৰা হৈছে। আৰু বৰ্তমান সময়ত সত্ৰানুষ্ঠানসমূহত এই বোকা হোলী খেলা পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে। আৰু বিভিন্নজন ব্যক্তি আছে, মই মন্তব্য ল'ম। আৰু যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাই যাম গড়মূৰ সৰু সত্ৰৰ, যিহেতু এক অতি পুৰণি পৰম্পৰা। আৰু পৰম্পৰাগতভাৱে এনেদৰে বোকা হোলী খেলা হয় তৃতীয় দিনা, মূল ফাকুৱাৰ দিনা। গতিকে কি ক'ব, বিপ্লৱী ধৰ্মগুৰু, সমাজ সংস্কাৰক, পিতাম্বৰ প্ৰভুৰ জন্মস্থান শ্ৰী শ্ৰী গড়মূৰ সৰু সত্ৰত, সত্ৰৰ প্ৰতিষ্ঠা কালৰ পৰাই প্ৰায় 1660 খ্ৰীষ্টাব্দৰ পৰাই এই ফাকুৱা উৎসৱ পালন কৰি আহিছে। আমাৰ শ্ৰী শ্ৰী গড়মূৰ সৰু সত্ৰৰ ফাকুৱা উৎসৱ বিখ্যাত, আৰু ই এটা গৌৰৱৰ ধ্বজা বহন কৰিছে। তিনিদিনীয়াকৈ উৎসৱটি পালন কৰা হয়। আৰু প্ৰথম দিনা মেঘদাহ, দ্বিতীয় দিনা কালি, যোৱাকালি মহাপূজা আছিলে। আৰু পূজা সকলোৱে ব্যস্ত হয়, সকলো আহে নামঘৰলৈ আহে। আৰু আজি আমি দিনযোৰা কাৰ্যসূচী আছে আমাৰ। প্ৰথমতে আমি ৰাতিপুৱা পুৱাৰ ভাগত বোকা পানী খেলিম। আৰু এয়া আপোনালোকে দেখিছে, এয়া আমাৰ যুৱকসকলৰ খুব উৎসাহেৰে বোকা পানীত অংশগ্ৰহণ কৰিছে। তাৰ পাছত আমি প্ৰতিবেশী যিসকল গাঁও আছে, সেই গাঁওসমূহত আমাৰ মহাপ্ৰভুজনাক আমি লৈ যাম। মহাপ্ৰভু ফুৰুৱা বুলি কয়। আৰু মহাপ্ৰভুৰ লগত সকলো বৈষ্ণৱ, বাই, যুৱক যুৱতী, শিশু সকলোৱে আমি পদযাত্ৰা কৰি তেখেতৰ আমি অনুসৰণ কৰিম। আৰু সকলো নামঘৰত গৈ আমি সেৱা ল'ম, আৰু মহাপ্ৰভুক তাতে স্থাপন কৰা হ'ব। আৰু সকলোৱে আজি এই দিনটো, এই তিনিদিনৰ উৎসৱটি খুব আনন্দ উল্লাহেৰে পালন কৰিছে। আমাৰ সৰু সত্ৰতো সেই আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ যোগেদি আমি সমূহ অসমবাসীক আমি নিউজ এইটিন এই চেনেলৰ যোগেদি আমি অসমবাসী ৰাইজক আমি ৰঙৰ উৎসৱ ফাকুৱাৰ আমি শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। হয়, ধন্যবাদ জনাইছোঁ। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ গড়মূৰ সৰু সত্ৰৰ পৰিৱেশ, যিহেতু গড়মূৰ সৰু সত্ৰত পৰম্পৰাগতভাৱে এনেদৰে প্ৰত্যেক বছৰে বোকা হোলী খেলা হয় অন্তিম দিনা। আৰু তৃতীয় দিনাৰ এই কাৰ্যসূচী, বিভিন্ন কাৰ্যসূচী থাকে। মহাপ্ৰভু যিহেতু নামঘৰ প্ৰতিষ্ঠা কৰা হৈছে, মহাপ্ৰভু ফুৰুৱাৰ পৰা প্ৰতিবেশী যিসমূহ গাঁও থাকে, এই গাঁওসমূহতো এনেদৰে ফুৰুৱা হ'ব। আৰু বৰ্তমান সময়ত যি বোকা হোলী, এই বোকা হোলীৰ আনন্দৰ মাজত বুৰ গৈছে সমগ্ৰ সৰু সত্ৰৰ যুৱকবৃন্দ বা ভকত বৈষ্ণৱসকল।